చేసిలో తయారు మురుసో కవి బుజి పశన నై ఓ এইবাৰৰ পৰা ভাৰাতীয়ৰ লগত অকণমান ষ্ট্ৰিক হ'ব লাগিব। দৰকাৰ হ'লে ৰুল এণ্ড ৰেগুলেশ্যন সংবিধান কৰিব লাগিব। আই কিবা বোলে নে সংশোধন কৰিব লাগিব। আপোনাৰ বুদ্ধি মানিছো, কিন্তু দেই আপোনাৰ মিছেছো সেই পাশুপাতস্থৰহে। তথাপিও পাকে পকাৰে কথা এটা কৈ চাবচোন। কি লাও যিমানে ডাঙৰ হয় সি পাতৰ তলতহে। আজিকালি লাও পাতৰ তলত নাথাকে নহয়। অ বাইদেউ, এই কথা এটা সোধক। মোক এজনী কাম কৰা ছোৱালী বৰ প্ৰয়োজন আছিল জানেনে। ফেমিলি নে বেচেলৰ? বেচেলৰ বাইদেউ। আপোনাৰ নিচিনা বেচেলৰ হ'লে অকণমান ভয় থাকে। বাইদেউ একো ভয় কৰিব নালাগে, আচলতে মই মেইডে। এতিয়া কিন্তু আন মেইড। আচ্ছা, কি কি কাম কৰিব লাগিব? ৰুমটো ঝাৰু মাৰা আৰু মোৰ হাঁহ কুকুৰা পাৰ এইকেইটাক দানা দিয়া, আৰু বাকী একো কাম নাই। অ', তাৰমানে আপুনি আমাৰ দাদাৰ তাত ভাড়া থাকে? হয় হয় হয়, মই মানে তাৰে এটা ৰুম ভাত লৈ লৈছো। এটা ৰুমত আপুনিও থাকে আৰু ফাৰ্মো খুলিছে? বাইদেউ যে কিনালে জমনি কয় ন। অ' বাইদেউ, মই মানে আপোনাৰ হাঁহ পাৰ মুৰ্গী ছাগলী এই সকলোবোৰ বস্তু ফ্ৰেছ খাই ভাল পাওঁ, সেইকাৰণে মই ৰুমতে এইবিলাক আনি থৈ দিছো, তাৰে এটা এটাকে মই খাই থাকো। তাৰমানে আপুনি এসাঁজত এটা ছাগলী খায়? মানে ধৰক আপোনাৰ ইমানকণ যদি ছাগলী হৈ যায় তেতিয়াহ'লে এসাঁজতে আপোনাৰ পতিয়াই পেলাওঁ, আৰু যদি আপোনাৰ অলপ ইমানমান ডাঙৰ হয় তেনেহ'লে তিনি সাঁজ নাযায়, দুসাঁজতে শেষ হৈ যায়। অ' বাইদেউ, থৰ লাগিলে যে। নহয় নহয়, আচলতে মই প্ৰকৃততে কাৰ লগত কথা পাতি আছো সেইটোৱে। মানে আপুনি সঁচাকৈ? সন্দেহ কৰিব নালাগে, বুজিছে, মই মানে সকলোবোৰ বস্তু ফ্ৰেছ খাই ভাল পাওঁ, সেইকাৰণে মই। ঠিক আছে ঠিক আছে, মই বুজি পাইছো। এটা কাম কৰো, মই এতিয়া যাওঁ। হয় হয়। অ' বাইদেউ, ছোৱালী এজনী চাই দিব দেই। অ অ অ নিশ্চয় নিশ্চয়। উফ, কাম কৰা ছোৱালী এজনী হ'লে বৰ ভাল হয়। এই হাঁহ পাৰকেইটাক দানা চানা দিব লাগে যে, নহ'লে একেবাৰে শুকাই খিনাই যায় ভাই, টেষ্টি নালাগে খাই। দাদা বহিছে? অ বহিছো। এই ৰবা ৰবা ৰবা, ভিতৰত জুই জ্বলি আছে, গৈয়ে ঘিউ বটলটো ঢালি নিদিবা, হুইচকৈ জ্বলি যাব, বুজিছা নাই, গোটেইখন লংকাকাণ্ড হৈ যাব। হাতত কি? অ', আজিকালি মই ঘৰতে আচাৰ বনাওঁ নহয়। বৰ ভাল কাম কৰিছা। মোৰ আচাৰীয়ে বেষ্ট নাম কৰিছে। ভেৰি গুড। তাকে চেম্পল এটা আপোনালোকলৈ লৈ আহিছিলোঁ। থেংক ইউ। দাদা, বেয়া নাপায় যদি দুই তিনিটামান কাষ্টমাৰ গোটাই দিবচোন। আচাৰটোৰ নাম কি দিছা? হয়, তিতা কেৰেলাৰ মিঠা আচাৰ। তিতা কেৰেলাৰ মিঠা আচাৰ, বাপ ৰে বাপ, কি সাংঘাতিক নাম দিছা হে। হেৰা, তিতা কেৰেলা কেনেকৈ মিঠা হ'ব সেইটো ভাবিয়ে গ্ৰাহকৰ যে ভিৰ হ'ব সেইটো খাটাং। আশীৰ্বাদ কৰিব। তুমি কিন্তু তামাম বুদ্ধিয়ক ছোৱালী দেই, আচাৰ বনাইছা, ভিতৰত বা কি মাল আছে নাজানো, নামটো কিন্তু তামাম দিছা হে, তিতা কেৰেলাৰ মিঠা আচাৰ। ঠিক এই টিভিৰ যে তলত ব্ৰেকিং নিউজ দিয়ে, অগ্নিকুণ্ডত জপিয়াই পৰাগৈ। ঘৰ ভাড়া দিলে বুলি যি মন যায় তাকে কৰিব নেকি? এইবোৰক ঘৰ ভাড়া দিবই নালাগে, উলিয়াই দিব লাগে। কি হ'লহে চানিনী? কি হ'ব আৰু, সেই যে ওপৰত থাকে ভাড়া দিয়াটো, গাহৰিটো কৰবাৰ। গাহৰি? গাহৰি নহয়, হাতী। সেই যিয়ে নহওক কিবা এটাতো হয়, মই বোলে তাৰ ঘৰত কাম কৰি দিব লাগে। হা, সেই বেচেলৰটোৰ ঘৰত এই গাভৰু ছোৱালীজনীৰ কি কাম আছে অ? বাইদেউ, তাৰ ঘৰত হাঁহ কুকুৰা পাৰ ছাগলী এইবোৰ সকলোৱে আছে বোলে, দিনত লেতেৰা চফা কৰিব লাগে আৰু সিহঁতক দানা দিব লাগে। হা,
থকা ঘৰটো মই কি ফার্ম খুলিবলৈ দিছো নাই নাই হি ফার্ম খোলা নাই এবোৰ সব হি একুটা কৈ খায় এটা ছাগলী তার কোনোমতে এদিন যায় হে বুলে হে তার এই ভয়ংকৰ কথা শুনি মই পটাপট আপোনাৰ ওচৰলৈ দৌৰি আহিছো হ এই ৰাক্ষসটো তার ইমান সাহস তাক ঘৰটো কি মই ফার্ম খুলিবলৈ দিছো হা লেটেৰা কৰবাৰ মই তাক চাই লম মই তাক অ কাকতে হে ৰি কাকতে আৰে কুকুৰি কোনা ইয়াতে আছো আহক হাতকে আপোনাৰ লগত কথা এটা পাতি যাওঁ বুলি আহিলোঁ বৰানি ঘৰত নাই যেন পাওঁ সেইকাৰণেতো চান্সটো লৈছোঁ এ এ আহি পোৱাৰ আগতেই আপোনাৰ লগত এটা চিৰিয়াছ কথা পাতি যাওঁ বুলি আহিলোঁ যেনে বাৰু আপুনিতো বহুত বছৰ ভাড়া ঘৰ চলাইছে চলাই আছো আৰু আপোনাৰতো অভিজ্ঞতাও বহুত লাগিলে দিব পাৰোঁ বাৰু মোক এটা কথা কওকচোন ভাড়াতীয়াৰ লগত কেনেকুৱা কৃতি প্ৰয়োগ কৰিলে দুপইচা বেছিকৈ উপাৰ্জন কৰিব পাৰি আপুনি ভাড়াঘৰ খোলাৰ মতলব কৰিছে নে নাই এনেই আৰু ঘৰতে বহি আছিলোঁ ভাবিলোঁ বোলো কাকতি ওচৰৰ পৰাই আহোঁ আৰু ভাড়াঘৰৰ মালিক হিচাপে এইটো অঞ্চলত আপোনাৰ এটা বিশেষ নামো আছে দিয়কচোন হয় নেকি অৰি আপুনি এটা কাম কৰিব আপুনি খেৰিঘৰ ভাড়া দিব কাৰণ পকা ঘৰটো নাই আপোনাৰ এক্সট্ৰা ভাড়া দিবলৈ আৰু এটা কাম কৰিব ভাড়াটিয়ে যেতিয়া ভাড়া বিচাৰি আহিব তেতিয়া আপুনি সকলো শুনে সৰুকৈ ক'লেও শুনে কিন্তু যেতিয়া ভাড়াটিয়া হিচাপে ভাড়াঘৰত সোমাব তেতিয়াৰ পৰা কিন্তু আপুনি আৰু একো নুশুনে মানে শুনিও নুশুনা হ'ব লাগিব নহয় জানো সেইটোৱে ভাড়াটিয়াই আপোনাৰ ভাড়াঘৰৰ বিভিন্ন প্ৰব্লেম আপোনাক ক'ব আপুনি কিন্তু নুশুনে আৰু খেৰিঘৰত যদি বৰষুণৰ পানী ভিতৰত পৰে আপোনাক কমপ্লেইন দিয়ে আপুনি ক'ব 1500 টকীয়া ভাড়াঘৰৰ ৰুমত বৰষুণৰ পানী নপৰি গাখীৰ পৰিব নেকি দেখিব দুদিনমানলৈ ভাড়াটিয়াৰ মুখৰ মাত বান্ধ আচ্ছা আৰু আৰু মানে সকলো কথাতে কম্প্ৰমাইজ কৰিলেও পানীৰ ক্ষেত্ৰত কিন্তু কম্প্ৰমাইজ নকৰিব কিয় হৰি পানীৰ পৰা বেমাৰ আজাৰ হয় কেনেবাকৈ পেটৰ বেমাৰ চেমাৰ হ'লে মালিকৰে প্ৰব্লেম মালিকৰ আকৌ কি প্ৰব্লেম বাৰে বাৰে বাথৰুমলৈ গৈ থাকিব টেংকি ফুল হৈ যাব আকৌ মানুহ মাত পাইপ লগাওক মাল উলিয়াই নিয়ক পইচা দিয়ক এইবিলাক দীঘলীয়া প্ৰচেছ আৰু এনেকৈ আপোনাক বেছি কৃতিপ শিকাই থাকি একো লাভ নাই এটা কাম কৰিব মোৰ তাত এটা আচাৰ আছে 200 টকা লৈ আহিব কিনি লৈ যাব 2 চামুচকৈ খাব ভাড়াঘৰৰ কৃতিপ পূৰা জানি যাব আপুনি এইটোকে খায় নেকি ডেফিনেটলি নামটো বা কি তিতা কেৰেলাৰ মিঠা আচাৰ আৰু এটা কথা মিছেছ বৰানীক যদি নুসোধাকৈ আপুনি আচাৰটো লৈ যায় বৰানীয়ে কোবাই যে আপোনাৰ পিঠি বহল কৰি দিব সেইটো মোৰ জনা আছে গতিকে তেখেতক সুধি 200 টকা লৈ আহকগৈ যাওক 200 টকা বা দিবই লাগিব এৰি তেতিয়াহে ভাড়াঘৰৰ কৃতিপ পাব হ'ব দিয়ক নামটোৱেই কয় নহয় তিতা কেৰেলাৰ মিঠা আচাৰ ভাড়াঘৰৰ কিতাপ লাগে যদি কৰিব প্ৰচাৰ অ' কাইদ মই কিডাল কৰিব লাগিব এ তেৰি মেনেজ কৰিবলৈ কি কি লাগে নাজানা ফৰেন ফুল গেঞ্জি এটা ছাৰে আকৌ ফৰেনহে খায় আপুনি কি ৰাক্ষস মানুহে গোটেই বেঙেনা ফ্ৰাই বিলাক খাই পেলালে সুৰক্ষিত কালে মেৰে বাল বেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচলা বিভেল সো কিসমিস মেলেটেলো হকিন্স প্রেসার কুকার এয়ারটেল 4G আনন্দ লক ফ্রি মিউজিক মুভিস আর গেমস অর মেগি নুডলস হিরো ডুয়েট সেভলন অ্যান্টিসেপটিক লিকুইড হারপিক টু ইউ ভেসপা হিমালয়ান নিম ফেস ওয়াশ গার্নিয়ার একনোমেন এভরিডে হোয়াইটনার আর নিহার জেসমিন হ'ব হ'ব আপুনি চিন্তা নকৰিব বুজিছেনে নাই আমাৰ ইয়াত পোৱা গেৰাণ্টি আছে আপোনাৰ বৰ্তমানৰ ৱেট কিমান 80 কেজি 3 মাহৰ ভিতৰত মই আপোনাক 40 কিলো কৰি দিম বুজিছে অঁ হ'ব হ'ব মই ৰাখিছোঁ মই গৈ আছোঁ হয় হয়
ৰাতিলে মই কলিতা ছাৰ আৰু তোমাৰ লগত খোলাখন পাতিম। মই সকলো এৰেঞ্জ কৰি থৈছো। তুমি আগতে কলিতা ছাৰক পটোৱা, তাৰ পিছত কাকতি। মই কিডাল কৰিব লাগিব। মেনেজ কৰিবলৈ কি কি লাগে নাজানা? ফৰেন ফুল গেঞ্জি এটা, ছাৰে আকৌ ফৰেনহে খায়, লগত এই লোকেল মুৰ্গী মাংস, বাকীবিলাক মই মেনেজ কৰো। কিমান লাগিব? বেছি নালাগে, 50 টকা হৈ যাব। 500 টকামান হলে হ'ল, বাকী চব মই মেনেজ কৰো। ঠিক আছে বাৰু, মই এতিয়া মোৰ পৰা 7 কে লৈ আনো। মুঠতে তুমি ইয়াৰ পৰা যাব নোৱাৰ ব্যৱস্থাটো মই কৰি আছো। এই কথাটো তুমি আকৌ যাকে তাকে কৈ নুফুৰিবা। আপুনি চিন্তা নকৰিব, বুজিছে নাই? মই কাকো নকওঁ, কাকো নকওঁতো নকওঁ, মই ডাঙৰ কাইদুকো নকওঁ, ডাঙৰ কাইদুকো নকওঁ। আৰু এটা কাম কৰিবা, এই ডাঙৰ ডাঙৰ চাই মাছৰ পিচ কেইটামান ৰাখিবা, ফ্ৰাই কৰি সৰু সৰুকৈ খাই ভাল লাগিব। আৰু এটা কাম কৰিবা, লোকেল মুৰ্গী কণী বইল কৰি আনিবা, লগত খাব নোৱাৰিলে ছাৰে ৰাতিপুৱা ব্ৰেকফাষ্ট কৰিবলৈ লৈ যাব। ঠিক আছে বাৰু। আৰু এটা কাম কৰাচোন, এই টোপোলাটো ৰবা, মই গাঁঠি দি লওঁ। এইটো এইফালে যাওঁতে জাবৰ দুমতি এইটো পেলাই থৈ যাবা দেই। ঠিক আছে বাৰু। অ' কাইদেউ, আপুনি যিমান পাৰে চেষ্টা কৰিব দেই। মই চেষ্টা কৰি আছো, যোৱা, তোমাৰ সহযোগিতা লাগিব। ঠিক আছে, বা মাথা মাৰিছো দেই। তুমি চকু মেলি আছা নে মুদি আছা নাজানো, তুমি মোক সব দেখি আছা, কাকতি চকুৰ পৰা বচাবা যেন। শব্দবিলাক শুনিলো যে, কোন হয়? হা, কোন নাই দেখোন? তেতেৰিকা, এইগিলাখান আৰু কিমান খাই থাকিম, আই বস্তুটো যদি নাহে। এই কেউডালক মাতবেই নালাগে, এনাই ভেজলো মানুহ নহয়, সময়মতে আহিব নোৱাৰে, অত জোত লগাব তত জোত লগাব, আৰু অলপ পিছত আহিব দেই, এনাই সময় গিলাখান যায়। বাপৰে, কি হলাগে? নকবাহে, বাপৰে বাপ। এই শুনক, আপুনি অলপ সময়মতে কি আহিব নোৱাৰে, আপুনি বৰ ভেজলো মানুহে, তেতিয়াৰ পৰা এইগিলাখান সুধে সুধাই খাই আছো, সেকে হলাগে এতিয়া। এই ৰ'ব, হে গালি নাপাৰিব, মই ঠিকেই আহিছিলোঁ, বুজিছেনে নাই? আপোনাৰ ঘৰলৈ চিৰি টুটোতে কাকতি মাত শুনিলোহে, তাৰপিছত মই বেক কৰোঁতে লুটিকাই পৰিলোঁ, এ মোৰ হাতত দুখ পাইছোঁ। অ' কাকতি দাই গম পাইছে নেকি? নাই নাই, গম নাপাওঁ। বাপৰে বাপ, ভাল পাইছিলোঁ, আজি ভালে দিগদাৰ হ'লা হৈ। আৰু ৰখো ৰখো ৰখো, ৰ'ব দেই। মা কচোন, মইতো কি আনিছে আপুনি, এডাল আনি আপুনি পাৰ্টি কৰিব আহিছে? এ তেৰি কলিতা, ভালৰ অকণমান হ'লেই হয়, বেয়াৰ এশটা হ'লেও লাভ নাই। হেৰি নহয়, জলহস্তি ক'ত? জলহস্তিটো আছে ৰ'ব, তাত যিডাল পাত আহোঁতে আধা ঘণ্টামান লাগিব, মাতি দিছো ৰ'ব। মাতক, আই গছ মূৰা, হাতী মূৰিয়া কাইদ, আই মূৰা চূৰা যি হ'ব আহ লৈ আহ। ওৱা, আপুনি কি ৰাক্ষস মানুহে, গোটেই বেঙেনা ফ্ৰাইবিলাক খাই পেলালে। তই তই কাকো বুলি ক'ব আহিছা? নহয় নহয়, ভুল হৈ গ'ল, ভুল হৈ গ'ল, ভুল হৈ গেলা। মহে,
পুলিচ অফিচক চুৰ ধৰিব নাপায় নহয় ভুল হৈ গল ভুলেই গেল তাৰ তাৰ চব কথাত ভুল হৈ ভুল হৈ তই এটা কাম কৰ আৰু কি নাস্তা আছে কি হৈ গল এনেকে ৰাখি থাকিলে আমাৰ জমি থাকিব এই জংগু ৰব তাৰ পৰা আমি খাই আছো এতিয়া ঠিকে আছে যিদিনা আমি তাক খুৱাব লাগিব দুইটাই হৰি খুৱাব লাগিলে তাৰ যিটো দেহা আমি দুইটাই তাৰ পেটৰ ভিতৰত সোমাই দেখিব লাগিব কি কথা কোৱা হে অ' তাৰমানে লাঠি ল'ব লাগিব কোনো কথা নাই এনেও এটা সময়ত মই এল ডি আছিলো এল ডি মানে লোকেল দাদা হ'ব আপোনাৰ এতিয়া দাদা হোৱাৰ বয়স নাই তেৰিকা কিবা এটা চাই আছিলো দিলে নহয় বন্ধ কৰি ঘৰৰ পৰা উলিয়াই দিছে কাক উলিয়াই দিছে ঘৰৰ পৰা সূৰ্যপাৰাৰ এজন ভাড়াতীয়াই চাৰি বছৰ ভাড়া ঘৰত থাকি ভাড়াৰ পইচাও নিদিয়ে আৰু ঘৰৰ পৰা ওলাইও নাযায় তাৰপিছত আৰু কি মালিকে দাণ্ডা মাৰি মাৰি উলিয়াই দিছে ভাড়া ঘৰৰ পৰা ওলাই যোৱাৰ পিছত কি হ'ল কি হ'ল সুধিব আহিছে সেইখিনি বাৰু দেখোন চাব নিদিলা আহিয়ে চিধাই টিভিটো বন্ধ কৰি দিলা ব্ৰইলাৰে ক'ত পাতা পাব লোকেলেই পাতা নাপালে দুই ঘোচা খাই ফেঁচাটো হৈ গুচি গ'ল আপোনাৰো এদিন তেনেকুৱা অৱস্থা হ'ব ৰ'ব কি কথা কোৱা হে অ' তাৰমানে লাঠি ল'ব লাগিব কোনো কথা নাই এনেও এটা সময়ত মই এল ডি আছিলো এল ডি মানে লোকেল দাদা হ'ব আপোনাৰ এতিয়া দাদা হোৱাৰ বয়স নাই তেনেহ'লে কি মোৰ খুৰা হোৱা পেহা হোৱাৰ বয়স নেকি হ'ব শুনক আপুনি আজিৰ পৰা ঘৰ যেতিয়া ভাড়ালৈ দিব ভাড়াতীয়াবিলাকক ভালকে সুধি পুচি দিব ইণ্টাৰভিউ ল'ব লাগিব নেকি দৰকাৰ পৰিলে লাগিব এই আমাৰ ওপৰত থাকে যে বাঘটো বাঘ নহয় অ' হাতী হা সি ক'ৰবাত কলগছ খাবলৈ কাৰোবাৰ বাৰীত সোমাইছিল নেকি অ' তেনেকুৱাই সি বোলে চান্দিনীক তাৰ ঘৰত কাম কৰিবলৈ কৈছে চকুত লগা চেহেৰা হলে এই বিপদ আপুনি কওকচোন বাৰু এই বেচেলৰ এটাৰ তাত ছোৱালীজনীক কেনেকে কাম কৰিবলৈ পঠিয়ায় তুমি একাষাৰে তাক বেচেলাৰ বুলি ক'ব নোৱাৰা সি সৰ্বগুণী মানুহ আনমেৰিড সি মেৰিডো এনেকৈ দুটা গুণ থকা এজন মানুহ পাবলৈ কিন্তু বৰ টান আৰু কি কৰিছে জানা নে নাই সি একেটা ৰুমতে থাকেও আৰু হাঁহ কুকুৰা পাৰ ছাগলী এইবিলাকৰ বোলে ফাৰ্মো খুলিছে আচ্ছা ফাৰ্ম খুলিছে সেইটো যদি সত্য হয় তাক মই ৰুমৰ পৰা চোচৰাই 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 চোচো মোৰ দ্বাৰা নহ'ব ক্ৰেন ক্ৰেন আনি তাক চোচৰাই চোচৰাই ৰুমৰ পৰা বাহিৰ কৰি দিম সৰ্বজন আমাৰ অৱচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানেৱালে মচ্ছৰোগ কৰে ফটক্সিপুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ টয়ল আগবঢ়ালে ছুপাৰ ভেষ্টল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল বেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেল সো কিসমিস মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দলক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগী নুডলছ হিৰো ডুৱেট স্যাভলন এণ্টিছেপ্টিক লিকুইড হাৰ্পিক ডু ইউ ভেস্পা হিমালয়ান নিম ফেচ ৱাছ গার্নিয়াৰ এক্নোমেন এভৰিডে হোৱাইটনাৰ আৰু নিহাৰ জেচমিন